নমস্কাৰ আপোনালোকক স্বাগতম জনাইছো আমাৰ ইউটিউব চেনেল পারফেক্ট ৰিভাৰলৈ আজিৰ এই ভিডিঅটোৰ জৰিয়তে আমি কেন্দ্ৰীয় চৰকাৰৰ প্ৰতিযোগিতামূলক পৰীক্ষাসমূহৰ বিষয়ে আলোচনা কৰিম বৰ্তমান দেখা গৈছে অসম চৰকাৰৰ প্ৰতিযোগিতামূলক পৰীক্ষাসমূহ খুব ঘনাইকৈ অনুষ্ঠিত কৰিছে ঠিক সেইদৰে ভাৰত চৰকাৰেও প্ৰতিটো বছৰে হাজাৰৰ ঘৰত ভেকেন্সি উলিয়াই ভাৰত চৰকাৰৰ প্ৰতিযোগিতামূলক পৰীক্ষাসমূহ অনুষ্ঠিত কৰে এই পৰীক্ষাসমূহ কেতিয়া আৰু কোনে অনুষ্ঠিত কৰে সেই বিষয়ে আজি এই ভিডিঅ'টোৰ জৰিয়তে আমি আলোচনা কৰিম এই ভিডিঅ'টো সেইসকলৰ বাবে নহয় যি এই বিষয়ে জানে এই ভিডিঅ'টো সেইসকলৰ বাবেহে যি কেন্দ্ৰীয় চৰকাৰৰ চাকৰি কি পৰীক্ষাত পাছ কৰিলে পায় বা কি পৰীক্ষা দিলে কেন্দ্ৰীয় চৰকাৰৰ চাকৰি পায় সেই বিষয়ে নাজানে সেইসকলৰ বাবে সুবিধা হোৱাকৈ এই ভিডিঅ'টো প্ৰস্তুত কৰা হৈছে গতিকে আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ আমি প্ৰথমে আলোচনা কৰিম SSC পতা প্ৰতিযোগিতামূলক পৰীক্ষাসমূহৰ বিষয়ে SSC হৈছে ভাৰত চৰকাৰৰ এটা প্ৰতিযোগিতামূলক পৰীক্ষা পতা সংস্থা এই সংস্থাটোৱে হাজাৰ হাজাৰ ভেকেঞ্চি উলিয়াই প্ৰতিটো বছৰে কেইবাটাও প্ৰতিযোগিতামূলক পৰীক্ষা অনুষ্ঠিত কৰে আহকচোন এই প্ৰতিযোগিতামূলক পৰীক্ষাসমূহৰ বিষয়ে আলোচনা কৰোঁ 1 নম্বৰ SSC MTS এক্সাম এই পৰীক্ষাটো দিবৰ বাবে কোৱালিফিকেশ্যন লাগে 10 পাছ কেন্দ্ৰীয় চৰকাৰৰ অফিচসমূহত প্ৰয়োজন হোৱা হাবিলদাৰ পিয়ন বা বেক অফিচৰ কৰ্মচাৰী এই পৰীক্ষাটোৰ জৰিয়তেই নিযুক্তি দিয়া হয় 2 নম্বৰ আহি গ'ল SSC GD এক্সাম এইটো হৈছে ডিফেন্সৰ এক্সাম এইটোৰ বিষয়ে অৱশ্যে সকলো জ্ঞাতই বিভিন্ন অৰ্ধসামৰিক বাহিনী যেনে CISF CRPF BSF ইত্যাদি এই পৰীক্ষাটোৰ জৰিয়তেই নিযুক্তি দিয়া হয় 3 নম্বৰ SSC CSSL এক্সাম এই পৰীক্ষাটো দিবৰ বাবে কোৱালিফিকেশ্যন লাগে হায়াৰ ছেকেণ্ডেৰী পাছ আৰু এই পৰীক্ষাটো পাছ কৰি পোৱা চাকৰিবিলাক প্ৰায় ক্লাৰ্কৰ চাকৰিৰ দৰেই হয় আৰু 4 নম্বৰ আহি গ'ল SSC CGL এক্সাম এই পৰীক্ষাটো SSC পতা এটা ডাঙৰ এক্সামৰ ভিতৰত অন্যতম এই পৰীক্ষাটো প্ৰতিবছৰে হোৱা দেখা যায় ইয়াৰ বাবে কোৱালিফিকেশ্যন লাগে গ্ৰেজুৱেট আৰু ইয়াৰ জৰিয়তে আটাইতকৈ ডাঙৰ ডাঙৰ পদসমূহ যেনে CBI হওক ইনকম টেক্স ইন্সপেক্টৰ হওক বা NI হওক ইত্যাদিত এই পৰীক্ষাটোৰ জৰিয়তেই নিযুক্তি দিয়া হয় এতিয়া আমি আলোচনা কৰিম বেংকত চাকৰি কিদৰে পাব পাৰি IBPS হৈছে SSC দৰেই কেন্দ্ৰীয় চৰকাৰৰ এটা প্ৰতিযোগিতামূলক পৰীক্ষা পতা সংস্থা কিন্তু IBPSয়ে কেৱল বেংকসমূহৰ বাবেহে পৰীক্ষা অনুষ্ঠিত কৰে এই IBPSয়ে পতা ইম্পৰ্টেণ্ট পৰীক্ষাসমূহৰ ভিতৰত অন্যতম হ'ল IBPS PO এক্সাম SBI PO এক্সাম IBPS ক্লাৰ্ক এক্সাম IBPS RRB এক্সাম এই আটাইবোৰ পৰীক্ষাৰ বাবে কোৱালিফিকেশ্যন লাগে গ্ৰেজুৱেশ্যন আৰু এই প্ৰতিটো পৰীক্ষাই প্ৰতি বছৰে অনুষ্ঠিত হৈ থাকে আৰু এই পৰীক্ষাৰ চিলেবাছত মেথছ আৰু ৰিজনিঙৰ পৰিসৰটো অলপ বেছি অহা দেখা যায় ইয়াৰ উপৰিও প্ৰতিটো বিভাগে কেতিয়াবা নিজাববীয়াকৈ কিছুমান পৰীক্ষা অনুষ্ঠিত কৰা দেখা যায় তাৰ ভিতৰত ইণ্টেলিজেন্স ব্যুৰো CISF CRPF SSB দিল্লী পুলিচ আছাম ৰাইফলছ ৰেলৱে ইত্যাদি এই বিভাগসমূহে প্ৰতিটো বছৰে নিজৰ নিজৰ বিভাগীয়ভাৱে পৰীক্ষা অনুষ্ঠিত কৰে আৰু এই পৰীক্ষাসমূহ আপোনালোকে এই পৰীক্ষাসমূহতো অৱতীৰ্ণ হ'ব পাৰে গতিকে এই ভিডিঅ'টোৰ জৰিয়তে বিভিন্ন কেন্দ্ৰীয় চৰকাৰৰ প্ৰতিযোগিতামূলক পৰীক্ষাসমূহৰ বিষয়ে এটা চমুৱাভাগ দাঙি ধৰিবলৈ চেষ্টা কৰিলোঁ যদি ইয়াত কিবাকিবি ভুল ভ্ৰান্তি হৈছে আপোনালোকে কমেণ্ট বক্সত শুধৰাই দিব আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলি আশা ৰাখিলোঁ ধন্যবাদ